করিমগঞ্জত আবকারী বিভাগত কেলেঙ্কারি, উরে নিশা সুরমা বন্ডেড ওয়ারহাউসত তালাচী, আবকারী বিভাগৰ ভিজিলেন্সে চলালে অভিযান, ওয়ারহাউসর স্বত্বাধিকারী রামকৃষ্ণ রয় গ্রেপ্তার। করিমগঞ্জ নগরত থকা সুরমা বন্ডেড ওয়ারহাউসে দীর্ঘদিনে চলাই থকা বিয়াগুম কেলেঙ্কারি পোহরলৈ আনিলে আবকারী বিভাগৰ ভিজিলেন্সে। দীর্ঘদিন ধরে করিমগঞ্জৰ আবকারী অধীক্ষক এস বিশ্বাসৰ ছত্রছায়াতে বন্ডেড ওয়ারহাউসটোৰ স্বত্বাধিকারী করিমগঞ্জৰ বিভিন্ন অঞ্চলত অবৈধভাবে যোগান ধরেছিল বিলাতী সুরা। নীলাম বজাৰ আৰক্ষীয়ে বিশ্ব হিন্দু পৰিষদৰ এজন নেতাৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছিল 25 লাখ টকাৰ সুৰা। করিমগঞ্জৰ বাজাৰিচৰা অঞ্চলত থকা VHP নেতাজনৰ সুৰা বিপণীখনৰ বাবে সুরমা বন্ডেড ওয়ারহাউসৰ পৰা আনিছিল 15 দিন পূৰ্বে জব্দ কৰা সুৰাখিনি। কিন্তু বিপণীখনলৈ বৃহৎ পৰিমাণৰ সুৰাখিনি নিয়াৰ পৰিৱৰ্তে 38 কিলোমিটাৰ দূৰৈৰ নীলাম বজাৰত মজুত কৰিছিল বিশ্ব হিন্দু পৰিষদৰ নেতাজনে। পৰৱৰ্তী সময়ত নীলাম বজাৰ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছিল সুৰাখিনি। সুৰাখিনি জব্দ হোৱাৰ পিছতে পোহৰলৈ আহিছিল করিমগঞ্জৰ আবকাৰী বিভাগত চলি থকা দুৰ্নীতি প্ৰসংগ। দেওবাৰে উৰে নিশা আবকাৰী বিভাগৰ ভিজিলেন্সে বন্ডেড ওয়ারহাউসত চলোৱা তালাচীত উন্মোচিত হয় কেলেংকাৰীৰ বহু তথ্য। আবকাৰী বিভাগৰ ভিজিলেন্সে পুৱতি নিশা গ্ৰেপ্তাৰ কৰে সুরমা বন্ডেড ওয়ারহাউসৰ স্বত্বাধিকাৰী রামকৃষ্ণ ৰয়কু। আবকাৰী বিভাগৰ করিমগঞ্জৰ অধীক্ষক এস বিশ্বাসে বাজাৰী চৰাৰ সুৰা বিপণীৰ পৰা 38 কিলোমিটাৰ দূৰৈত মজুত ৰাখিবলৈ অবৈধভাৱে দিছিল অনুমতিও। করিমগঞ্জৰ পৰা শ্ৰীসেন দোষী, DY365।